नमस्कार অসমৰ বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামত বহবাস কৰা সকলো শ্ৰেণী ৰাইজলৈ এই পবিত্ৰ কাতি বিহুৰ উপলক্ষে মই মোৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। মই ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ যাতে এইবাৰ অসমৰ খেতিয়কসকলে ভালদৰে ধান চপাব পাৰে আৰু ফচলৰ উৎপাদন দুগুণ বৃদ্ধি হ'ব পাৰে। ঈশ্বৰে সকলোকে আশীৰ্বাদ দিয়ক। আই লক্ষ্মী ঘৰলৈ আহক। প্ৰতিটো খেতিয়ক পৰিয়াল আৰ্থিকভাৱে সবল হওক। সকলোৰে সুখ শান্তিৰে জীৱন নিৰ্বাহ কৰক তাকেই মই বিশেষভাৱে কামনা কৰিছোঁ আৰু ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনাও জনাইছোঁ। আজি এই মুহূৰ্তত অসমৰ ৰাইজে কৰোনা ভাইৰাছৰ বিৰুদ্ধে শৃংখলাবদ্ধভাৱে যুঁজ দিছে আৰু মই অসমৰ ৰাইজক এই সন্দৰ্ভত লোৱা বলিষ্ঠ পদক্ষেপৰ বাবে মই আন্তৰিক কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আৰু লগতে এই কথাও মই শ্ৰদ্ধাৰে অসমৰ ৰাইজক বিশেষভাৱে ধন্যবাদ জনাব বিচাৰোঁ যে অসমৰ ৰাইজে বিজেপি নেতৃত্বাধীন মিত্ৰজোঁট চৰকাৰখনক 2016 চনৰ পৰা যিখিনি আন্তৰিকতা মৰম চেনেহ সহযোগিতা আগবঢ়াই আহিছে তাৰ বাবেহে আমি উন্নয়নমূলক কাম কাজবিলাক ক্ষিপ্ৰতাৰে আগুৱাই নিবলৈ সক্ষম হৈছোঁ। লগতে অসমৰ সাংবাদ জগতে এইখন চৰকাৰক বিভিন্ন ধৰণে ইতিবাচক সমালোচনাৰ দ্বাৰা যেনেধৰণে আমাক সহযোগিতা আগবঢ়াই আহিছে তাৰ বাবে মই অসমৰ সাংবাদ জগতটোকো আন্তৰিক ধন্যবাদ জনাইছোঁ। মই বিশ্বাস ৰাখিছোঁ আমি সকলোৱে মিলি অসমখনক সৰ্বাংগ সুন্দৰ সমৃদ্ধিশালী শক্তিশালী ৰাজ্য হিচাপে ভাৰতবৰ্ষৰ বুকুত গঢ় দিম। পুনৰবাৰ কাতি বিহুৰ উপলক্ষে মই অসমৰ ৰাইজলৈ শ্ৰদ্ধা আৰু শুভেচ্ছা জ্ঞাপন কৰি সকলোৰে মংগল কামনা কৰিলোঁ। ধন্যবাদ। জয় অসম। জয় হিন্দ।